হয়, স্বাধীনতা দিবস হলে মাত্ৰ মাজত এটা দিন বাকী। লংকাৰ শংকৰদেৱ নগৰৰ কাছাৰী মৈদানত হোজাই জিলা আৰক্ষী প্ৰশাসনৰ উদ্যোগত ব্যাপক প্ৰস্তুতি গঢ়ি তুলিছে। হোজাই জিলাত স্বাধীনতা দিৱসটি সুন্দৰভাৱে পৰিচালনা কৰিবৰ বাবে, সুন্দৰভাৱে গঢ়ি তুলিবৰ বাবে ইয়াত আহি উপস্থিত হৈছে অৰ্ধসামৰিক আৰু সামৰিক বাহিনী জোৱানসকল। আৰু এই তাৰ লগতে হোজাই জিলাৰ বিভিন্ন স্কুলৰ স্কাই গাইড এন চি চি গ্ৰুপে আহি ইয়াত অংশগ্ৰহণ কৰিছে। এই পেৰেডত পূৰ্ণ প্ৰস্তুতি গঢ়ি তুলিছে হোজাই জিলা প্ৰশাসনৰ উদ্যোগত। আমাৰ লগত এজন ব্যক্তি ইয়াত উপস্থিত আছে, কামাণ্ডেণ্ট, তেখেতৰ পৰা জানিব বিচাৰিম কিদৰে প্ৰস্তুতি গঢ়ি তুলিছে আপোনালোকে স্বাধীনতা দিৱসৰ কাৰণে। আমি প্ৰথমে আপোনালোকৰ ইলেক্ট্ৰনিক মিডিয়াক মই মোৰ তৰফৰ পৰা শুভেচ্ছা জনাইছোঁ। আমি ইয়াত হোজাই চহৰত এই শংকৰদেৱ নগৰ গান্ধী মৈদানত ইয়াত যিটো আমি আজি প্ৰায় যোৱা ন তাৰিখৰ পৰা আমি অনুশীলন আৰম্ভ কৰিছোঁ। এই অনুশীলন আৰম্ভ এইকাৰণেই আমি অশেষ কষ্টৰে কৰিব বিচাৰিছোঁ আৰু কৰি আছোঁ যাতে আমাৰ আগন্তুক যি স্বাধীনতা দিৱস আহি আছে আমি সুন্দৰভাৱে পালন কৰিব পাৰোঁ। ইয়াত আমাৰ হোজাই জিলা প্ৰশাসন আৰু হোজাই পুলিচ প্ৰশাসনৰ সহযোগত যি পিৰিয়ড আমি আৰম্ভ কৰিব ওলাইছোঁ ইয়াত আমাক সহযোগ দিছে আমাৰ পুলিচ বাহিনীৰ যিবিলাক সামৰিক বাহিনী আৰু অৰ্ধসামৰিক বাহিনী তেখেতসকলো আহি আমাৰ ইয়াত যোগদান কৰিছে। লগতে হোজাই অঞ্চলত থকা যিবিলাক স্কুল কলেজ আছে, প্ৰাইভেট হওক গভৰ্ণমেণ্টকৰণ হওক, সকলো স্কুলৰ পৰা স্কাউট গাইড আৰু এন চি চিকে আদি কৰি লৈ টীমবিলাকে আমাক জইন কৰিছে। প্ৰায় আমি এতিয়া ইয়াত নামাকৰণ হৈ গৈছে, দহখনমান স্কুলে আমাক অলৰেডি এতিয়া জইন কৰিছে, যোৱাকালিও আহি এটা টিমে জইন কৰিছে। আমি কষ্ট কৰিছোঁ আৰু শিকাবলৈ চেষ্টা কৰিছোঁ আৰু ল'ৰা ছোৱালীখিনিও যিখিনি আগুৱাই আহিছে তেখেতসকলে নতুন এটা মনৰ উদ্যম লৈছে, উদ্যমৰে এই পিৰিয়ডত অংশগ্ৰহণ কৰিছে আৰু চেষ্টা কৰিছে তেখেতলোকেও। আমাৰ প্ৰস্তুতি আপোনালোকে আমাৰ প্ৰস্তুতিটো হোজাই পুলিচ প্ৰশাসনে প্ৰায় 6 তাৰিখমানৰ পৰা কৰি আছিলে আৰু মই ইয়াত মোক ডেপুট কৰিছিলে পিৰিয়ড কামাণ্ডাৰ হিচাপে। ডিপুট কৰাৰ পাছত মই ইয়াত 10 তাৰিখৰ পৰা মই দায়িত্বত লৈছোঁ আৰু 10 তাৰিখৰ পৰাই এটা নতুন উদ্যম আমি আৰম্ভ কৰিছোঁ। ইয়াৰ লগতে আমাৰ অলপ বাদ্যযন্ত্ৰ অসুবিধা আছিলে, আমি যোৱাকালিৰ পৰা বাদ্যযন্ত্ৰ দলটো আমি পাই গৈছোঁ, গতিকে যোৱাকালিৰ পৰা আমি সুন্দৰভাৱে দেখিছোঁ। যদিও বাদ্যযন্ত্ৰ আমাৰ নাছিলে সেই সময়ত, তেতিয়াও প্ৰেক্টিছ যিধৰণে আৰম্ভ হৈছিল ভাল হৈছিলে আৰু এতিয়া বাদ্যযন্ত্ৰৰ লগতো আমি মিলাবলৈ চেষ্টা কৰিছোঁ, সম্পূৰ্ণ মিলি গৈছে আৰু আগন্তুক দিনত আমাৰ সেই 15 আগষ্টৰ দিনটোত সুন্দৰভাৱে পেৰেড হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। হয়, এয়া আছিলে এগৰাকী পেৰেড কামাণ্ডাৰ, তেখেতৰ নেতৃত্বতে গোটেই পেৰেডৰ জোৱানসকলে পূৰ্ণ প্ৰস্তুতি গঢ়ি তুলিছে স্বাধীনতা দিৱসটিৰ কাৰণে।